যোৱা 27/3/2022ত আমাৰ লক্ষীমপুৰ টাউনৰ ভিতৰত ভিন্ন ধৰলালকা নামৰ এজন ব্যৱসায়ীৰ পৰা প্ৰায় 11.5 লাখ টকা চাৰিজন ক্ৰিমিনেলে দুখন মটৰচাইকেলত আহি পিষ্টল দেখুৱাই লুট কৰি লৈ গৈছিল। এই কেছটোৰ ইমান দিনে আমাৰ কোনো সুমূহূৰ্ত আমাৰ ওলোৱা নাছিল, কিন্তু যোৱা কিছুদিনত 2-3 দিনৰ ভিতৰত আমি কেছটো আমাৰ ছল্ভ হৈছে। এইটোত এজন আমাৰ ইয়াৰে দলহাটৰ এৰিয়াৰ লখিমপুৰ জিলাৰ দুজন ক্ৰিমিনেল, এজন হ'ল অলুইন সোণা আৰু দ্বিতীয়জন হ'ল মইনা উৰফে প্ৰাঞ্জল শইকীয়া। এওঁলোক দুজনে এই গোটেই ক্ৰাইমটো কৰিবলৈ তেওঁলোকে প্লান কৰিছিল আৰু প্ৰাঞ্জল শইকীয়াৰ ওচৰত নিজৰ ওচৰত এটা পিষ্টল আছিল। যেতিয়া তেওঁলোকে দুজনে প্লেন কৰি লৈ অলুইন সোণাই গুৱাহাটীৰ পৰা নিজৰ অল্ট' গাড়ীত চাৰিজন ক্ৰিমিনেলক তাৰ পৰা তেওঁ নিজৰ গাড়ীত উঠাই লখিমপুৰলৈকে লৈ আনে। এই চাৰিজন ক্ৰিমিনেল ইণ্টাৰেষ্টিংলি আমাৰ বৰ্তমান যি গুৱাহাটীত যিকেইটা গুৱাহাটী, নলবাৰী, কামৰূপ এই অঞ্চলত যি এতিয়া চৰ্চাত থকা যি 4-5টা ক্ৰিমিনেল ক্ৰাইমৰ লগত জড়িত থকা, সেই একেকেইটা ক্ৰাইমতে জড়িত থকা চাৰিজন ক্ৰিমিনেলক তাৰ পৰা তেওঁলোকে লৈ আনে। তেওঁলোকে হৈছে জয়দেৱ, ভূপেন দাস, শ্বাহ আলম আৰু সজল আলী। এই গোটেইকেইজনক লৈ অলুইন সোণাই নিজৰ গাড়ীত উঠাই দলহাটলৈকে লৈ আনে। তাতে গৈ মইনা উৰফে প্ৰাঞ্জল শইকীয়া তেওঁলোকৰ লগ লাগে। তাত প্ৰথমতে গোট খাই লোৱাৰ পিছত গোটেই ছয়জনে আহি লখিমপুৰ টাউনলৈ আহে। লখিমপুৰ টাউনত আহি খেলমাটি অঞ্চলৰ খলিলুৰ আৰু এজন দ্বিতীয়জন হ'ল ঠিকাদাৰ উৰফে মচুৰ আলী। এওঁলোক দুজনৰ ঘৰত আহি গোটেই প্লানিংটো সম্পূৰ্ণ কৰে। কৰি লৈ যোৱা 27/3/2022ৰ দিনাখন বিনোদ হলালকাৰ পৰা দুখন মটৰচাইকেলত গৈ তেওঁৰ ঘৰলৈ গৈ থকা অৱস্থাত সন্ধ্যা সময়ত 11.5 লাখ টকা পিষ্টল দেখুৱাই পেলাই তেওঁলোকে লুট কৰি নিয়ে। বৰ্তমান আমি ধৰা পৰাৰ ভিতৰত মইনা উৰফে প্ৰাঞ্জল শইকীয়াৰ পৰা আমি এটা 7.65 পিষ্টল, এটা মেগাজিন আৰু এটা লাইভ এমিনেশ্যন তেওঁৰ পৰা আমি ইতিমধ্যে আমি ৰিকভাৰ কৰিছোঁ। অলুইন সোণাক গুৱাহাটীৰ পৰা ধৰি অনা হৈছে আৰু যিখন অল্ট' গাড়ী লৈ পেলাই তেওঁ ক্ৰিমিনেলকেইটা লৈ আনিছিল সেই গোটেই সেই গাড়ীখনো আমি লগতে আমি উদ্ধাৰ কৰিছোঁ। বাকী যি চাৰিজন ক্ৰিমিনেল আছিল, জয়দেৱ, ভূপেন দাস, শ্বাহ আলম আৰু সজল আলী, এইকেইজনক বৰ্তমান ভূপেন দাসক গুৱাহাটীত ধৰা পৰা নাই। বাকীকেইজন গুৱাহাটী, কামৰূপ আৰু নলবাৰীত ইতিমধ্যেই ধৰি ধৰিছে। সেইকেইজনক আমি পিছত কাষ্টডিত আনিম। এতিয়া ইতিমধ্যে আমি চাৰিজনক আমি ইয়াত আমি ইতিমধ্যে ধৰিছোঁ। আমাৰ বাকী ক্ৰাইমত ইয়াত জড়িত হৈ থকা মইনা উৰফে প্ৰাঞ্জল শইকীয়া উইথ এ পিষ্টল আমি ধৰিছোঁ। তাৰপিছত অলুইন সোণাক আমি গুৱাহাটীৰ পৰা ধৰি আনিছোঁ। খলিলুৰক আমি ইতিমধ্যে আমি ইয়াত ধৰিছোঁ আমাৰ খেলমাটি অঞ্চলৰ পৰা নিজৰ ঘৰৰ পৰা। তাৰপিছত ঠিকাদাৰ উৰফে মচুৰ আলী, এতিয়ালৈকে চাৰিজনক আমাৰ কেছটোত ইয়াত ধৰা হৈছে আৰু বাকী তিনিজন ইতিমধ্যে গুৱাহাটী, নলবাৰী, কামৰূপত তেওঁলোক আছে আৰু বাকী এজনক ধৰিবলৈ বাকী আছে, সেইজন হৈছে ভূপেন দাস। গতিকে আমাৰ যিটো কেছটো আছিল এইটো ইমানখিনিলৈকে ইতিমধ্যে আগবাঢ়িছে। ইয়াৰ পিছত ভৱিষ্যতে আৰু বাকী যিখিনি আছে আমাৰ কেছটো বাকী সেইমতে আমাৰ আগবাঢ়িব। ৰাজ্যসভাৰ যিটো ৰঞ্জিত বৰা হত্যাকাণ্ডৰ লগত জড়িত কথাটো ইয়াত উল্লেখ হৈছে, এই বিষয়টোক লৈ কেনেকুৱা ধৰণে সংযুক্ত আছে? ইয়াত জড়িত হ'ল তাত ৰঞ্জিত বৰাৰ লগত কেছৰ লগত জড়িত থকা এই মই যিকেইজন ক্ৰিমিনেলৰ কথা ক'লোঁ, জয়দেৱ, ভূপেন দাস, শ্বাহ আলম আৰু সজল আলী, তেওঁলোক যিমান দূৰ হ'ব সেই গোটেই চাৰিজনে বা কেইজনমান তাৰে সেই একেটা কেছৰ লগত জড়িত আছে আৰু সেই একেধৰণে কামৰূপ আৰু নলবাৰীত থকা অন্য বিভিন্ন এনেকুৱা ধৰণৰ ক্ৰাইমত, ৰবাৰী আৰু ডকাইতি কেছত বা হত্যাৰ কেছত তেওঁলোক তাতে জড়িত আছে। মই লখিমপুৰৰ কেইজনৰ কথা ক'লোঁ। লখিমপুৰৰ কেইজন হ'ল আপোনাৰ মইনা উৰফে প্ৰাঞ্জল শইকীয়া, তেওঁ লখিমপুৰৰ দলহাটৰ। তাৰপিছত খলিলুৰ হ'ল তেওঁৰ আমাৰ খেলমাটিৰ। ঠিকাদাৰ উৰফে মচুৰ আলী, তেওঁ হ'ল খেলমাটিৰ। আৰু অলুইন সোণা হ'ল তেওঁৰ দলহাটৰ। দলহাটৰ পৰা মেইন দুজন হ'ল মইনা উৰফে প্ৰাঞ্জল শইকীয়া আৰু অলুইন সোণা, এই দুজন হ'ল আমাৰ দলহাটৰ। এলবিন সোণা এলুইন সোণা হয়। ভূপেন দাস ক'ৰ হয়?
ভূপেন দাসৰ সিফালে আপুনি গোটেই ডিটেইল এড্ৰেছখিনি আমি পিছত আপোনালোকক গোটেইখিনি দিব পাৰিম, কিন্তু সেই বিশেষকৈ কামৰূপ, গুৱাহাটী মেট্ৰ' আৰু নলবাৰী এই গোটেই তিনিখন জিলাতে তেওঁলোকৰ ইতিমধ্যে কেইবাটাও কেছত তেওঁলোকক জড়িত পোৱাৰ তেওঁলোকৰ প্ৰমাণ পোৱা গৈছে। মুঠতে আমি আঠজনৰ এতিয়ালৈকে আমাৰ এতিয়ালৈকে হাতত পৰাৰ ভিতৰত গোটেইখিনি জড়িত আঠজন মুঠতে হৈছেগৈ, তাৰ চাৰিজন ইতিমধ্যে আমাৰ হাতত আছে, তিনিজন বিভিন্ন জিলাত তাতে কামৰূপ আৰু মেট্ৰ' লৈ মিলাই তিনিজন তাত ধৰা পৰা হৈ আছে ইতিমধ্যে, আৰু এজন মাত্ৰ বাকী আছে এই ভূপেন দাস বোলাজনক ধৰিব পৰা নাই, তাত ধৰা পৰিলে তাৰপিছত আমি সেই কাৰণে আমি ব্যৱস্থা কৰিম, মাত্ৰ এজন বাকী আছে এতিয়ালৈকে। সেইখিনি পিছত আমি আৰু ইনভেষ্টিগেশ্যনত কি ওলায় পিছত সেইখিনি আগবাঢ়িব, আমি কাষ্টডিত লওঁ, পুলিচ কাষ্টডিত অনাৰ পিছত আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন হ'ব, আৰু এইটো ক্ৰাইমৰ বাহিৰে আৰু অন্য কিবা ক্ৰাইমত জড়িত আছে নেকি সেইখিনি আমি উদ্ধাৰ কৰিবলৈ আমি চেষ্টা কৰিম। বিভিন্ন ক্ষেত্ৰত বিশেষকৈ আলনাৰ লগত জড়িত বুলি এটা কৰিম আৰু কি আছে পিছত আৰু বিতং আমি যি পাৰোঁ উলিয়াবলৈ চেষ্টা কৰিম।